বতৰত দলং মুকলিক লৈ ঢেকিয়াজুলিত তীব্র উত্তেজনা। দেওবাৰে দলং মুকলিৰ সময়ত বিজেপিৰ নেতাকর্মীয়ে লগালে অথন্তৰ, কিন্তু ৰাইজৰ ৰুদ্ৰমূৰ্তিত পিছ হুহুকিল বিজেপি কর্মীৰ দল। দেওবাৰে পূৰ্বৰ ঢেকিয়াজুলি সমষ্টিৰ অন্তৰ্গত আৰু এতিয়াৰ বৰছলা সমষ্টিৰ অন্তৰ্গত মেজেংজুলি গাঁৱত বেলচিৰি নদীৰ ওপৰত উদ্বোধন কৰা হৈছিল এখন শক্তিশালী বাঁহৰ দলং। নিৰ্বাচনী বিধি উলংঘন হোৱাৰ কথাই নাছিল, কিয়নো এই দলঙত ৰাজকোষৰ এটা পইচাও খৰচ হোৱা নাছিল। দলঙৰ দাবী তুলি চৰকাৰৰ পৰা সুফল নোপোৱাত ৰাইজে নিজেই দান বৰঙণি তুলি নিৰ্মাণ কৰিছিল দলংখন। উদ্বোধন সুকলমে হৈ যোৱাৰ পিছতেই লাগিল অথন্তৰ। স্থানীয় বিজেপি কৰ্মীৰ অভিযোগৰ ভিত্তিত উপস্থিত হলহি আৰক্ষী, পিছে পিছে বিজেপি কৰ্মী। বিজেপিৰ অভিযোগ মতে দলং উদ্বোধনত উপস্থিত আছিল এগৰাকী জ্যেষ্ঠ কংগ্ৰেছী, কিন্তু ৰাইজে বিজেপি কৰ্মীৰ এই অভিযোগ নস্যাৎ কৰি এক প্ৰকাৰ তুচ্ছতাচিল্য কৰি আঁতৰাই পঠিয়াই বিজেপি কৰ্মী কেইগৰাকীক। ৰাইজৰ দাবী, আমি কোনো কংগ্ৰেছীক সভালৈ মাতি অনা নাই, আমি সমাজ সেৱককহে মাতিছো। আমি স্থানীয় নিবাসীসকলে দুই চাৰি পইচা পকেটৰ পইচা খৰচ কৰি এই দলংখন আজি মুকলি কৰিছোঁ, কিন্তু ইয়াত ৰাজনীতিৰ কোনো পইচা নাই, কোনো ৰাজনীতি। আমি ইতিমধ্যে আমাৰ পূৰ্বৰ বিধায়ক সিংহাল ডাঙৰীয়াৰ ওচৰতো আমি গৈছোঁ, তিনিবাৰকৈ গ'লোঁ। তেখেতক সন্মান জনাই আমি গোটেইখিনি কথা ক'লোঁ, তেখেতে হ'ব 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 বুলি কৈ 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 আজি এই পৰ্যন্ত আজি একো নাপালোঁ। নিৰ্মাণৰ সময়ত আগবঢ়োৱা সহায় সহযোগৰ কাৰণে আজি উদ্বোধনৰ সময়ত আমাকো মনত পেলাইছিলে নেকি। অতি উপকাৰৰ কাৰণে নিৰ্মাণ কৰা এখন সৰুকৈ হ'লেও ফুটব্ৰিজ উদ্বোধন কৰিবলৈ পোৱাটো মোৰ জীৱনৰ ডাঙৰ সৌভাগ্য। ৰাইজৰ বাধা পাই আৰক্ষীসহ প্ৰস্থান কৰিবলৈ বাধ্য হয় বিজেপি কৰ্মীৰ দল। মেজেংজুলি গাঁৱৰ ৰাইজে কেইবাবাৰো ঢেকিয়াজুলিৰ বিধায়ক তথা মন্ত্ৰীক বাৰম্বাৰ অনুৰোধ জনাই দলং এখন পাবলৈ সক্ষম নোহোৱাত ৰাইজে নিজেই নিৰ্মাণ কৰি উলিওৱা দলংখনক লৈ উৎসাহী হৈ পৰে অঞ্চলটোৰ লোকসকল। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।